Hey guys, welcome back to my YouTube channel. To guys, aji ekhon notun cycle kinibo goi asu etia. Ago porona cycle mane biki dia hoy. Etia ekhon biki mane aji ekhon notun cycle kinibo jao. Gotike bhulok ami video tu arambho kon. Aam video tu hekoloke sabo. Aam channel lu subscribe koi dibo. Guys, kami tes cycle luaran hepalo hisap apa? Ekhon apa agota? Ekhon kini sulle apa? Ya apa kini sanggai tiap bolo? Tuh guys, kami tes ya cycle ni bolah hisap apa? Ekhon Royal Classics kan? Ekhon saya sun. Tuh guys, saya tiap kami saya sun ekhon siapa? Hero Royal Classics. Ekhon saya sun ya dekoy sah. Siapa ya? Tuh guys, mau itu apa? Mau kau mana? Alam mana? Dukan kono bahaya lah. Alam dekoy disu cycle bilah. Ya siapa bahaya tu dunia ini cycle bilah lain-lain kau thodi asa. Rasanya pelas saya mana dukan malik bohia asa. Rasanya tiap kami yalah hisu cycle kini bolah. Ago hono ya pagi na. Tuh guys, sebelah siapa pernah file mana Hero Royal le cycle bilang kase? Hero Royal hobo. Biasa cycle ase, kit cycle ase. Dam bilang kena kaya. Dam tu mah 8,500 ase, 8,500 ase, 1,500, 1,500 bido. Ranger cycle, bahan cycle ase. Baca cycle ase. Baca cycle tu 3,000 tokat pay jaba. 3,000 tokat no. 3,000 26 ko. Kena kaya cycle saja. Kalau model cycle ase. Aro gyaloga cycle cycle bertaman naik. Gyaloga cycle dam bilang gimana pak start? Gyaloga cycle tu mih 1,500 ase, 1,500 ke model ahe. Model loi loi dam hoy. तो गाइस हम लोग देखा है साइकिल बिला यार अपने अपन लोग यार फकोल होने यार साइकिल पर जब और यार उन साइकिल और जी पार्ट्स लगे सब वस्तु यात्रा आते हैं हमारे के जी वस्तु ये विषय सब लोग पाई हुई यहाँ पर तो आर अपन लोग टायर बुड देखा है सोचा पाए बुड भल भल टायर बुड यार ढूंढ के थोड़ी आते हैं इलाक सब पर टायर बिला के बिला पूरा डमी डमी टायर जो हम पूरा रेल सोने टायर सब पर हम लोग देखा है আমার ওই যে সাইকেল যে পার্সে বিষয় আমার সব সকল ইয়াত পোয়া যাব আর দাদা আপনার ওই দোকানখন এড্রেস তো কই দেখছ কোন আমার দোকান মরানত আছে থানা তিনিয়ালি দোকানের নাম জিগো সাইকেল থানা তিনিয়ালি সরতে আছে এই মরানো জি গলে ভিডিওটো সা আছে ইয়াল আহিব পারে আমার থানা ডিবুগো থানা তিনিয়ালি উছতে আছে সাইকেল দোকানখন আপনাকে এপা জুনে সাইকেল কিনা বিষয় ইয়াল আহিব পারে সাইকেল কিনিব পাইব সকল ধরনের সাইকেল পাওয়া যাব রেঞ্জার গিয়ার লগা কিন্তু ইতিয়া লাগে সাইকেল সবই পাওয়া যাব ও লেডি সাইকেল পাওয়া যাব আর গিয়ার লগা বর্তমান না ইয়ার আহে গিয়ার লগা সাইকেল আপনা গিয়ার লগা সাইকেল 9000 8000 স্টার্ট হয় আপনাকে কিনিব পারে এটা মই এখন চাব পারে হিরো ক্লাসিক্স রয়্যাল এখন চাইছো এখন সাইকেল দেখা আছে এখন সাইকেল এখন সাইকেল লম বলি ভাবিছো এটা সব পারে এবিলা সাইকেল ধুনে গাই লান থু থু দিছে ফলা পারে এখন হোল আছে সলো সাইকেল এবিলা কিনা পারিবো তো গাইস এটা মই আমার সাইকেল রেডি হল পুরা ফিটিং সেটিং কই ধুনে গাই লগা মেলিলে এটা বাহিলে লেছে সাই ফটো শুট মাইলো এটা অনগো এটা ঘরে যাও পুরা এটা ধূপ সাকি চলাবো লাগিব সাইকেল খন কম আমার হেয়া সা কইবো লাগিব সাপা সাইকেল রেডি কেন কা লাগিছে কমেন্ট কই জানাবো নতুন সাইকেল হিয়র নামটো আপনা আছে হিয়র রয়্যাল ক্লাসিক্স এটা ঘরে গই আছে তো গাইস এটা মই ঘরে হি পাই কোন সাইকেল লাগি আছে সুস্থ পারে তাছ এটা গাছা ধুই এটা গাছা ধুই সাইকেল অল পূজা করিম অল দেখো আছে বাকি খিনি সাপা পা ইয়া থৈছো তাছ গাছা ধুই হংগে তাছ পূজা সাই করি অকন উলাই যাম তো গাইস এটা সাইকেলখন গাছা ধুই হৈ গল গাছা ধুই এটা সাইকেলখন পূজা দিম সাই দাও তো গাইস এটা অলপ মানে সাইকেল চলা হ বলো নিউ নতুন সাইকেল দেখে তো অকণ চলাই চাওঁ কেনেকুৱা লাগে চলাই অলপ ভিডিঅ' কৰি দেখা চাওঁ কেনেকুৱা লাগে চলাই ৰিভিউটো বলো এটা গৈ থাকো অকণ চলাই আহোঁ তো গাইস এটা সাইকেল চলাই আছে চাওঁ পাৰে পুৰা মজা লাগিছে সাইকেল চলাবলৈ অকণমান চিটটো ওখ পিছত চলাই চলাই মানে বহি যাব পিছত চিটটো চাওক
অলপমান দেখুৱাই দিছোঁ, ৰাস্তাটো অলপ দেখুৱাই দিছোঁ, লগত চাইকেলখন চলাই কৰি থকা দেখুৱাই দিছোঁ। মজা লাগিছে চলাই মানে। তো গাইছ অকণমান চলাই আহিলোঁ চাইকেলখন, আপোনাৰ ৰিভিউটো দিলোঁ কেনেকুৱা লাগিলে চলাই দিলে। মজা আছে চলাবলৈ, খালি ছিটটো অকণমান ওখ হৈ আছে, মানে চলাইছিলে চলাইছিলে বহি যাব পিছত। মজা লাগিলে চলাই, অকণমান ৰিভিউটো দি দিছোঁ পুৰা চাব পাইছে। তো ভিউৱাৰ আপোনালোকক দেখুৱাইছোঁ আগৰ চাইকেলখনৰ নিচিনা নহয়, মানে এতিয়া চাইকেলখনৰ মানে মডেলটো চেঞ্জ হ'ল ৰয়েল ক্লাছিক্সখনৰ। চাব পৰা আগতে এইফালে আপোনাৰ আছিলে, এইটো আছিলে নহয়, এইটো এটা লাইটৰ এটা দিছে, আগত এইটো ডিজাইন দিছে লাইটৰ। তাৰপিছত এইটো চাব পৰা ইয়াৰ এটা লাইটৰ ডিজাইন থাকে। তাৰপিছত মগাখনো এটা বেলেগ ধৰণৰ। তাৰপিছতে ছিটটো মানে আপোনাৰ কভাৰ চভাৰ লগাব দৰকাৰ নাই, মানে পূৰা ফিক্স আহে ছিটটো, চাব পৰা ধুনীয়া ছিট মানে একদম পূৰা। তাৰপিছত এই পিছফালৰ লাইটটো আগতে ইয়াত থাকে, এইফালে থাকে লাইটটো বগাই এডোখৰ, কিন্তু আজিকালি লাইটটো ইয়াতহে দিয়ে, এই ইয়াডোখৰ লাইট দিছে, ইয়াত এই কোনোবা ইয়াত খেলি থাকে। অলপমান মানে চেঞ্জ হৈছে মানে মডেলটো, চাব পাৰে। অঁ দেখুৱাই দিছোঁ, বাকী চব ঠিকে একে আছে, খালি অলপ এই পিছপিনৰ এইটো চেঞ্জ হৈছে, তাৰপিছত আগফালৰ এই লাইটটো অকণমান চেঞ্জ হৈছে সেইকেইটাই। অঁ আৰু ছিটটো মানে পূৰা ফিক্স আহে যে, এইটো চেঞ্জ হ'ল, আগতে মানে কভাৰ লগাব লাগে। তো গাইছ এতিয়া ঘৰ আহি পালোঁ, তাৰপিছত গা চাই ধুই পেলাই আমাক চাইকেলখন থৈ দিছে, চাব পাৰে চাইকেলখন পৰা পূজা চাই দিলোঁ। অঁ দেখুৱাইছোঁ চাইকেলখন, এখন চাব পাৰে, এতিয়া ভিতৰত লৈ আহিলোঁ, বাহিৰত পূজা চাই দিয়ে, ভিতৰত লৈ আহিলোঁ চাইকেল। অঁ চাইকেলখনৰ নামটো হৈছে মোৰ হিৰ' ৰয়েল ক্লাছিক্স, এখন নতুন চাইকেল কিনিলোঁ, পুৰণা চাইকেলখন বিকি চাব পাৰে। আগৰখনে হয় কিন্তু এতিয়া নতুন মডেলো নতুন আহিছে, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব চাইকেলখন দেখিবলৈ। আৰু এই চাইকেলখন যদি আপুনি মৰাণো যদি মোৰ ভিডিঅ'ত কোনোবা চাই আছে, আপোনালোকৰ এই দোকানখনৰ এড্ৰেছ দিয়া থাকিব, আৰু চাইকেলখনৰ কি কি আছে, তাত কি কি আছে, কি কি নাই, কি কি ধৰণৰ চাইকেল পোৱা, কি মডেলৰ চাইকেল পোৱা যাব, দামবিলাক কিমান, সকলোবিলাক ইয়াৰ এই ভিডিঅ'ৰ ইনফৰ্মেশ্যন আছে। আপোনালোকে মোৰ ভিডিঅ'টো যদি চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে আৰু লাইক কৰক, কমেণ্ট কৰক। মানে সদায় বৰষুণৰ কাৰণে চাইকেলখন কিনিব যাব নোৱাৰোঁ, তাৰপিছত কালি ৰ'দ দিছে বোলো, আজিও অলপ ৰ'দ দি আছে, পটককৈ কিনি আনোগৈ বোলো, তাৰপিছত এতিয়া কিনি আনিলোঁ চাপাই, এতিয়া কিনি অনাৰ পিছত চাপাই পূৰা বৰষুণ দিছে, পূৰা মানে শান্তি কৰি দিছে, মানে চাই মানে আনি অহাৰ পিছতো পূৰা তিয়াই মেলি চাপ এতিয়া বৰষুণ দিছে। আমি প্ৰথম ৰাতিপুৱা যোৱাৰ কাৰণে পটাপট কিনি আনিব পাৰিছোঁ মানে। মোৰ যদি চেনেলটো চাই ভাল পালে ভিডিঅ' লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোবিলাক কৰি দিয়ক, আকৌ এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ টাটা, বাই বাই।